নমস্কাৰ, কি খবৰ? আশা কৰোঁ ভালে আছে। মই উন্নতি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লাড়ু বনাইছোঁ, দেখিছেনে? এয়া যে ডায়েবেটিছ ৰোগীসকলৰ কাৰণে খুবেই ভাল। নাৰিকলটো ৰুকি ল'লোঁ, মানে গুড়েদি বনাইছোঁ। আচলতে চেনিটো আমি খাবই নালাগে, সেইকাৰণে মই ভাবিছোঁ আজি গুড়েদি বনাওঁ, আপোনালোককো দেখাওঁ। আৰু এই নাৰিকলখিনি ভাজি ল'লোঁ, তাৰপিছত চুজিখিনিও অকণমান ভাজি ল'লোঁ। বেছি নাৰিকল নহয়, অকণমান নাৰিকল, গতিকে তাৰে যিকেইটা হয় আৰু বনাই থওঁ বুলি ভাবিছোঁ। আৰু এনেকৈ মানে চুজি দিয়া বদলিও পিঠাগুড়ি দিও বনাব পাৰি। পিঠাগুড়ি দি বনালেও খুবেই ভাল লাগে। তাৰপিছতে নাৰিকলখিনি ভজা হৈ গ'ল। নাৰিকলখিনি মানে ধুনীয়াকৈ শুকান হৈ যাব লাগে। কেৰাহীত যেতিয়া নলগা হৈ যায় তেতিয়া হৈ যায় আৰু। তাৰপিছত এয়া অকণমান ইলাচি গুড়ি খুন্দি পিনে দি দিছোঁ। আৰু গুড়টো যে বহুত বেছি পগাব লাগে। আচলতে নাৰিকলৰ মানে চুজি আৰু নাৰিকল দি যেতিয়া বনাওঁ তেতিয়া গুড়টো বহুত বেছি পগাব লাগে। একদম পূৰা ডাঠ হৈছে, দেখিছেনে বাৰু? এনেকৈ একদম ডাঠ হ'ব লাগে, একদম আঠা লাগি আহে যে সেনেকুৱা হ'ব লাগে। যিমানে ডাঠ হয় সিমানে ভাল হয়। মানে লাড়ুকেইটা খাবলৈ খুব ভাল লাগে সেনেকৈ খাবলৈ। আৰু মই ইমানখিনি গুড় পগালেও মানে ইমানখিনি নালাগিলেই। মই চাগে আধা কেজিমান গুড়ে পগাই দিছিলোঁ, কিন্তু ইমান নালাগিলেই। তাৰপিছত এইখিনিয়ে ধুনীয়াকৈ হৈ গৈছে। আৰু ইয়াত মই চুজি মানে এপোৱা চুজি ব্যৱহাৰ কৰা নাই, এপোৱাৰ অকণমান কম লাগিছে। আৰু ইয়াত ঘিউ অকণমান দিছোঁ। ঘিউ দিলে যে খুব ভাল লাগে ন। এই ঘিউটো মই ঘৰতে বনোৱা ঘিউ। ঘৰত যদি গাখীৰ থাকে এনেকৈ ঘিউ বনাই থ'বচোন। তাৰপিছত এয়া চুজি দি যাম। আৰু একেই প্ৰচেছ, পিঠাগুড়ি থাকিলেও সেই একেদৰেই বনাওঁ। পিঠাগুড়িটোও ভাল লাগে খাই, আৰু কেতিয়াবা যদি বনাওঁ দেখাম বাৰু। আৰু এনেকৈ সঁচাকৈ চেনি ব্যৱহাৰ কৰাতকৈ এনেকৈ গুড়েদি বনাব লাগে। আৰু চেনিতকৈ জানেনে গুড়েদি খাই বেছি ভাল লাগে। ধুনীয়াকৈ মিলাই ল'লোঁ। আৰু ইয়াত চুজিখিনি মানে অকণমান ডাঙৰ চুজিটো আছিলে, অকণ মিহি চুজিটো হ'লে বেছি ভাল। মোৰ চুজিটো অকণ ডাঙৰ হ'ল। তাৰপিছত এয়া হৈছে আৰু ধুনীয়াকৈ মিলাই ল'লোঁ। তাৰপিছত ইমান গৰম লাগিছিলে, মই বোলো নাই ফেনখনৰ ওচৰতে বহি লওঁ। সেই ৰুমতে আহি পিনে বোলো ফেনখনৰ ওচৰতে বনাওঁ। তাৰপিছত ধুনীয়াকৈ হৈ গ'ল আৰু মিলাই কৰি এতিয়া ধুনীয়াকৈ বনাওঁ। আৰু এয়া মই ফ্ৰণ্ট কেমেৰা কৰি লৈছোঁ। মোৰ হাতেদিয়ে বনাইছোঁ, খালি ফ্ৰণ্ট কেমেৰা কৰি লোৱাৰ কাৰণে বাওঁহাত যেন লাগিছে। বহুত বেছি লাড়ু হোৱা নাই, 20-25টামান হৈছিলে নেকি। ভিডিঅ'টো অৱশ্যে বহুত দিনৰে হ'ল কৰি থৈ দিয়া, মই যে দিবলৈ হোৱা নাই। বৰ এলাহ লাগে ভিডিঅ'বোৰ এডিট কৰি থাকিবলৈ। লং ভিডিঅ'বোৰ, শ্বৰ্ট ভিডিঅ'বোৰ পটককৈ এডিট কৰি দিয়া হয়, লং ভিডিঅ'বোৰ এডিট কৰিবলৈ নহয়। আৰু মই এতিয়া এনেই মানে মুঠি মাৰি থৈ গৈছোঁ, পিছত আকৌ ঘিউ অকণমান লগাই ভালকৈ কৰিব লাগিব। বৰ আঠা লাগি থাকে, গুড়খিনি যে বেছিকৈ পগাইছিলোঁ সেইকাৰণে বৰ আঠা লাগি যায়। বোলো এতিয়া বোলো পটাপট বনাই দিওঁ, নহ'লে শুকাই যাব যে। বনাই হ'লগৈ আৰু। তাৰপিছত এতিয়া মই হাতখন ধুই ল'লোঁ। ধুই লৈ পিনে ধুনীয়াকৈ ঘিউ অকণমান সানি ল'লোঁ হাতত। এতিয়া একদম ধুনীয়াকৈ গোল কৰি যাম। মানে অকণ খহটা হৈ আছেতো, গতিকে গোল কৰি এতিয়া মানে ঘিউ অকণমান লগাই দিছোঁ, তেতিয়া ধুনীয়াকৈ মিহি হৈ যাব। মই যে লাড়ু বনালে এনেকৈ কৰোঁ, প্ৰথমতে এনেই বনাই থৈ যাওঁ, তাৰপিছতে একদম ঘিউ অকণমান লগাই আকৌ ভালকৈ বনাওঁ। এই দেখিছেনে, এইকেইটা লাড়ু হ'ল। আৰু আজিলৈ আহিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ত।